ৰংঘৰত ৰংঘৰত যদি কোনোবা এটা কাৰ্যসূচী কৰা যায় নিশ্চয়কৈ তাতে থকা আমাৰ সেইটোৱে আমাৰ ৰংঘৰৰ আৰু যি আমি যি যেতিয়া আমি তাত কোনোবা এটা কাৰ্যসূচী কৰা যায় সেইটো কাৰ্যসূচীতে আকৌ সেই এটা সন্মানহে বৃদ্ধি কৰে যে আমি কিয়নো আপোনাৰ দেখা যায় আপুনি লাইটিঙৰ কথা কৈছে লাইটিং অকল আমাৰ ৰংঘৰতে কৰিব খোজা নাই লাইটিং আমাৰ ভাৰতবৰ্ষৰ ঐতিহ্যমণ্ডিত যতো যি আছে আপুনি ৰাজস্থানৰ যতো যি আছে আমাৰ পুৰণি যি ঐতিহ্যমণ্ডিত প্লেচ আছে তাত চবতে লাইটিং হয় চ' এইটো কোনো ধৰণৰ নতুন কথা নহয় ইয়াতে আপোনাৰ কোনো ধৰণৰ ৰাজনৈতিক ৰং দিব নালাগে বৰঞ্চ তাত নিহত হৈ থকা যে এজন প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীয়ে মন কী বাতটো আমি তাত শুনিবলৈ গৈছোঁ ৰাইজে তাত শুনিবলৈ গৈছে সেই যাত উদ্দেশ্য ভাল উদ্দেশ্যতহে তাত গৈছে ৰংঘৰত যদি কোনোবা এটা কাৰ্যসূচী কৰা যায় নিশ্চয়কৈ তাতে থকা আমাৰ সেইটোৱে আমাৰ ৰংঘৰৰ আৰু যি আমি যি যেতিয়া আমি তাত কোনোবা এটা কাৰ্যসূচী কৰা যায় সেইটো কাৰ্যসূচীতে আকৌ সেই এটা সন্মানহে বৃদ্ধি কৰে যে আমি কিয়নো আপোনাৰ দেখা যায় আপুনি লাইটিঙৰ কথা কৈছে লাইটিং অকল আমাৰ ৰংঘৰতে কৰিব খোজা নাই লাইটিং আমাৰ ভাৰতবৰ্ষৰ ঐতিহ্যমণ্ডিত যতো যি আছে আপুনি ৰাজস্থানৰ যতো যি আছে আমাৰ পুৰণি যি ঐতিহ্যমণ্ডিত প্লেচ আছে তাত চবতে লাইটিং হয় চ' এইটো কোনো ধৰণৰ নতুন কথা নহয় ইয়াতে আপোনাৰ কোনো ধৰণৰ ৰাজনৈতিক ৰং দিব নালাগে বৰঞ্চ তাত নিহত হৈ থকা যে এজন প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীয়ে মন কী বাতটো আমি তাত শুনিবলৈ গৈছোঁ ৰাইজে তাত শুনিবলৈ গৈছে সেই যাত উদ্দেশ্য ভাল উদ্দেশ্যতহে তাত গৈছে ৰংঘৰত যদি কোনোবা এটা কাৰ্যসূচী কৰা যায় নিশ্চয়কৈ তাতে থকা আমাৰ সেইটোৱে আমাৰ ৰংঘৰৰ আৰু যি আমি যি যেতিয়া আমি তাত কোনোবা এটা কাৰ্যসূচী কৰা যায় সেইটো কাৰ্যসূচীতে আকৌ সেই এটা সন্মানহে বৃদ্ধি কৰে যে আমি কিয়নো আপোনাৰ দেখা যায় আপুনি লাইটিঙৰ কথা কৈছে লাইটিং অকল আমাৰ ৰংঘৰতে কৰিব খোজা নাই লাইটিং আমাৰ ভাৰতবৰ্ষৰ ঐতিহ্যমণ্ডিত যতো যি আছে আপুনি ৰাজস্থানৰ যতো যি আছে আমাৰ পুৰণি যি ঐতিহ্যমণ্ডিত প্লেচ আছে তাত চবতে লাইটিং হয় চ' এইটো কোনো ধৰণৰ নতুন কথা নহয় ইয়াতে আপোনাৰ কোনো ধৰণৰ ৰাজনৈতিক ৰং দিব নালাগে বৰঞ্চ তাত নিহত হৈ থকা যে এজন প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীয়ে মন কী বাতটো আমি তাত শুনিবলৈ গৈছোঁ ৰাইজে তাত শুনিবলৈ গৈছে সেই যাত উদ্দেশ্য ভাল উদ্দেশ্যতহে তাত